নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি তোমালোকৰ পঞ্চম শ্ৰেণীৰ পাঠ্যপুথি আমি আৰু আমাৰ পৰিৱেশৰ দ্বিতীয়টো পাঠ পৰিস্থিতি তন্ত্ৰৰ ইয়াৰ আগৰ ভিডিঅ'টোত আলোচনা কৰা অংশখিনিৰ পৰৱৰ্তী অংশখিনি আজি এই ভিডিঅ'টোত আলোচনা কৰিম গতিকে অহা আজি ভিডিঅ'টোলৈ আগবাঢ়োঁ আমি আগৰ ভিডিঅ'টোত এই ঘনি তন্ত্ৰৰ বিষয়ে আলোচনা কৰিছিলোঁ ইয়াত আমি কৈছিলোঁ যে এই ঘনিখিনিত এখনি এইখিনি হৰিণা চলি আছে আৰু এই হৰিণাখিনিক তোমাৰ এই বাঘটোৱে খাদ্য হিচাপে গ্ৰহণ কৰিব অৰ্থাৎ ইয়াত ঘাঁহনিখিনি হৈছে তোমাৰ উৎপাদক এই হৰিণাকেইজনী হৈছে প্ৰথম পৰ্যায়ৰ উপভোক্তা আৰু ইয়াৰ বাঘটো হৈছে দ্বিতীয় পৰ্যায়ৰ উপভোক্তা হাঁহ ইয়াৰ ছবিটোৰ তলত থকা অংশখিনি আমি পুহি চাওঁ পুখুৰীৰ দৰে ঘাঁহনিটো জৈৱিক আৰু অজৈৱিক উপাদানবোৰে পাৰস্পৰিক নিৰ্ভৰশীলতা বজাই ৰাখে আৰু খাদ্য শৃংখলৰ সৃষ্টি কৰে হয় পুখুৰীৰ দৰে ঘাঁহনীটো জৈৱিক আৰু অজৈৱিক উপাদানবিলাক থাকে আৰু সিহঁত পাৰস্পৰিক নিজ এটাৰ ওপৰত আনটো নিৰ্ভৰ কৰি চলে আৰু খাদ্য শৃংখলটোৰ সৃষ্টি কৰে সেইবাবে ঘাঁহনি হ'ল আন এক ধৰণৰ পৰিস্থিতিতন্ত্ৰ তাৰমানে ঘাঁহনিও হৈছে এক ধৰণৰ পৰিস্থিতিতন্ত্ৰ ওপৰৰ ঘাঁহনিৰ ছবিখন পৰ্যবেক্ষণ কৰি উপযুক্ত স্থানত প্ৰাণীবোৰৰ নাম লিখা ওপৰৰ ঘাঁহনিৰ পৰিস্থিতিতন্ত্ৰটো পৰ্যবেক্ষণ কৰিব গৈছে তোমালোকক ইয়াৰ পিছত তলত উপযুক্ত স্থান প্রাণীব নাম লিখবো উৎপাদক উৎপাদক কোনখিনি হব আমি ইতিমধ্যে কাহনিখিনি এই এই ঘাঁহখিনি হব উৎপাদক ইয়াত হেউজিয়া ঘাঁহখিনি প্রথম পর্যায়ের প্রথম শ্রেণীর উপভোক্তা হব ইয়াত প্রথম শ্রেণীর উপভোক্তা হব এই হরণাখিন থাকা হরণাখান ইহতে কারণ কারণ ইহতে ঘা খাই জীবিত থাকে দ্বিতীয় শ্রেণীর উপভোক্তা দ্বিতীয় শ্রেণীর উপভোক্তা হব এইখিনিত এই বাঘটো ক্ষেত্র অধ্যয়ন বাৰিষা কালত জলাশয় এটা পৰ্যবেক্ষণ কৰি তাত দেখা জীৱবোৰৰ এখন তালিকা প্ৰস্তুত প্ৰস্তুত কৰা আৰু তিনিটা খাদ্য শৃংখল বহীত লিখা হয় তোমালোকে এইটো কাম কৰিবা বাৰিষা কালত জলাশয় এটা পৰ্যবেক্ষণ কৰিব কৈছা জলাশয় মানে পুখুৰীয়ে হওক বা নদীয়ে হওক বিল হওক তোমালোকে তাত থকা জীৱবোৰৰ এখন তালিকা প্ৰস্তুত কৰিবা শস্য পথাৰত সৃষ্টি হোৱা খাদ্যজাল শস্য পথাৰত সৃষ্টি হোৱা খাদ্যজাল আমি চাম এই ওপৰৰ ছবিটোত চাম খাদ্যডালটো কেনেধৰণৰ গঠন হৈছে চাম শস্য পথাৰৰ এইখিনি শস্য এইখিনি আমি শস্য দেখা পাইছোঁ এইখিনি কাকো কি শহাপসুৱে খাদ্য হিচাপে খায় শহাপস আকাকো ইগল চিলনীয়া খাদ্য হিচাপে গ্ৰহণ কৰে ঠিক তেনেদৰে এই ঘাঁহখিনিক বা ধানজাতীয় শস্যখিনিক ধান জাতীয় শস্যখিনিক এন্দুৰে খায় নিগনিয়ে খায় নিগনি কাকো কোনে কোনে খায় চিলনীয়ে খায় শগুন এইবিলাকে খায় আকৌ ইয়াত ঘাঁহনিখিনি সৰু কীট পতংগবিলাকে খায় আৰু এইবিলাকক ভেকুলীয়ে খায় ভেকুলীক আকৌ সাপে খায় সাপক আকৌ ইগল চৰাই খায় ঠিক তেনেধৰণে নিগনিকো সাপে খায় সাপক ইগল চৰাই খায় বা চিলনীয়ে খায় ঠিক তেনেধৰণে এই শস্যজাতীয় শস্যজাতীয় সামগ্ৰীখিনি পাৰ চৰাই খায় পাৰক আকৌ ইগল চৰাইৰ খাদ্য হিচাপে গ্ৰহণ কৰে বা চিৰধনীয়া খাদ্য হিচাপে গ্ৰহণ কৰে গতিকে খাদ্য এইদৰে খাদ্য শৃংখল হৈ পিছত খাদ্যজালৰ সৃষ্টি হয় ওপৰৰ ছবিখন চাই শস্য পথাৰ পৰিস্থিতি তন্ত্ৰৰ সৃষ্টি হোৱা কেইটামান খাদ্য শৃংখল তৈয়াৰ কৰো অহা ওপৰৰ এই ছবিখন আমি চাই শস্য পথাৰৰ পৰিস্থিতি তন্ত্ৰ কেনেধৰণে সৃষ্টি হয় তাক লৈ খাদ্য শৃংখল তৈয়াৰ কৰিম আমি চোৱা ইয়াত শস্য শস্য আমি ইতিমধ্যে কৈছিলোঁ শস্যখিনি তোমাৰ শহাপুহুৱা খাদ্য হিচাপে গ্ৰহণ কৰে আৰু শহাপহু চিলনীয়ে খায় বা এইগ'লে খায় ঠিক তেনেধৰণে শস্য নিগনি এন্দুৰে খায় নিগনি এন্দুৰক আকৌ চিলনীয়ে খায় এইগলে খায় নিগনিয়ে এইফালে শস্যখিনি নিগনিও খায় আকৌ নিগনি সাপে খায় সাপক আকৌ চিলনীয়ে খায় ইয়াত শস্যখিনিক কি সৰু কীট পতংগই খায় সৰু কীট পতংগবিলাকক ভেকুলীয়ে খায় ভেকুলীক সাপে খায় সাপক আকৌ চিলনীয়ে খায় ইয়াত এই শস্যখিনি কীট পতংগ খায় কীট পতংগক আকৌ চিলনীয়েও খায় ঠিক তেনেধৰণে ইয়াত শস্যখিনি পাৰ চৰাই খায় পাৰকো চিলনী খায় খাদ্য শৃংখলকেইটা চাই এইটোৱেই বুজা গ'ল যে একেবিধ খাদ্যকেই বেলেগ বেলেগ প্ৰাণীয়ে বেলেগ বেলেগ প্ৰাণীয়ে খায় উদাহৰণস্বৰূপে উদ্ভিদক শহাপহু নিগনি ফৰিং আৰু শস্য খোৱা চৰায়ে খায় হয় উদাহৰণস্বৰূপে শহাপহু নিগনি এইবিলাক এইবিলাকক এইবিল শস্য খোৱা চৰাই খায় উদ্ভিদক শহাপহুৱে খায় নিগনিও খায় ইতিমধ্যে আমি ছবি দেখা পাইছিলাম ফঙেও খায় আৰু শস্য খোৱা চৰাই খায় ঠিক তেনেদৰে নিগনিক সাপ আৰু হেন চৰাই খায় হয় আমি ছবিটোত দেখ ঠিক নিগনিক নিগনিক সাপে খায় সাপক হেন চৰাই খায় আকৌ হেন চৰায়ে সহাপো খায় নিগনি হাঁহ ফৰিং আৰু শস্য খোৱা চৰাই খায় এই গোটেইখিনিকে হেন চৰাই খায় গতিকে দেখা গ'ল যে একেটা প্ৰাণীয়ে এটাতকৈ অধিক খাদ্য শৃংখলত ভাগ লয় এইদৰে এটা পৰিস্থিতি তন্ত্ৰত বহুকেইটা খাদ্য শৃংখল লগ লাগি এখন জালিকাৰ সৃষ্টি কৰে অৰ্থাৎ বহুকেইটা খাদ্য শৃংখলৰ সমষ্টিয়ে হৈছে খাদ্যজাল যেতিয়া আমি কথাটো গম পালোঁ যে বহুকেইটা খাদ্য শৃংখল লগ হ'লে শৃংখল লগ হ'লে খাদ্যজালৰ সৃষ্টি হয় ছবিত দেখুওৱা উদাহৰণৰ উপৰি আমাৰ পৰিস্থিতি তন্ত্ৰত আন বহু ধৰণৰ খাদ্য শৃংখল থাকে ঘাহনি অৰণ্য শস্য পথাৰ পুখুৰী আদি পৰিস্থিতি তন্ত্ৰৰ সকলো জীৱই খাদ্য শৃংখলত এক নিৰ্দিষ্ট স্থান গ্ৰহণ কৰে এটা জীৱই এটাতকৈ বেছি খাদ্য শৃংখলত ভাগ লোৱাৰ ফলত খাদ্যজালৰ সৃষ্টি হয় খাদ্যজালৰ সৃষ্টি কেনেকুৱা হয় গতিকে আমাৰ ধৰক এটা জীৱই এটাতকৈ বেছি খাদ্য শৃংখলাত ভাগ লোৱাৰ ফলত খাদ্যজালৰ সৃষ্টি হয় জীৱবোৰে খাদ্যজালত উৎপাদক নাইবা উপভোক্তা হিচাপে অংশগ্ৰহণ কৰে হয় জীৱবোৰে খাদ্যজালত উৎপাদক হিচাপে অংশগ্ৰহণ কৰে নতুবা উপভোক্তা হিচাপে অংশগ্ৰহণ কৰে খাদ্যজালে পৰিৱেশৰ ভাৰসাম্যতা ৰক্ষা কৰাত সহায় কৰে হয় খাদ্য এই খাদ্য জালে আমি পঢ়ি অহা খাদ্যজালে পৰিৱেশৰ ভাৰসাম্যতা ৰক্ষা কৰাত সহায় কৰে আমি যিটো কওঁ বেলেঞ্চ সেইটো বেলেঞ্চ কৰি ৰখাত পৰিৱেশটো ঠিক কৰি ৰখাত সহায় কৰে ক্ৰিয়াকলাপ দিছে তোমালোকৰ তলত দিয়া প্ৰাণীবোৰক প্ৰথম শ্ৰেণী দ্বিতীয় শ্ৰেণী আৰু তৃতীয় শ্ৰেণীৰ উপভোক্তা হিচাপে চিনাক্ত কৰি বহীত লিখা আমাক তলত দিয়া ছবি এইখিনি দিছে তলত আমি কিছুমান জীৱ জন্তুৰ ছবি দেখা পাইছোঁ আৰু এইখিনিৰ পৰা প্ৰথম পৰ্যায়ৰ দ্বিতীয় পৰ্যায়ৰ তৃতীয় পৰ্যায়ৰ অৰ্থাৎ তৃতীয় শ্ৰেণীৰ উপভোক্তা নিৰ্বাচন কৰিব গৈছে তাৰ আগতে আমি মনত পেলাব লাগিব যে প্ৰথম শ্ৰেণীৰ উপভোক্তা কোনবিলাকক কোৱা হয় প্ৰথম শ্ৰেণীৰ উপভোক্তা এইবিলাকক হয় যিবিলাক প্ৰাণীয়ে উদ্ভিদক ভক্ষণ কৰে সেইবিলাক হৈছে প্ৰথম পৰ্যায়ৰ উপভোক্তা দ্বিতীয় পৰ্যায়ৰ উপভোক্তা হৈছে উদ্ভিদ খোৱা প্ৰাণীবিলাকক ভক্ষণ কৰা প্ৰাণীবিলাক তৃতীয় পৰ্যায়ৰ উপভোক্তা হৈছে এই দ্বিতীয় পৰ্যায়ৰ প্ৰাণীবিলাকক খাদ্য হিচাপে ভংন কৰা প্ৰাণীবিলাক গতিকে ইয়াত আমি প্ৰথম ছবিটো দেখিছোঁ এটা হাতীৰ ছবি হাতীয়ে কি খায় ঘাঁহ খায় গতিকে হাতীয়ে পোনপটীয়াভাৱে ঘাঁহ গ্ৰহণ কৰে খাদ্য হিচাপে গতিকে হাঁহ হ'ব ঘাঁহ গতিকে হাঁহ নহয় হাতী হ'ব প্ৰথম পৰ্যায়ৰ উপভোক্তা হৰিণাই ঘাঁহ খায় প্ৰথম পৰ্যায়ৰ উপভোক্তা যেতিয়াই কিন্তু সৰু সৰু পোক পতংগ খায় সেইটো কাৰণে জেঠী হ'ব দ্বিতীয় পৰ্যায়ৰ উপভোক্তা উই চিৰিঙা বা সৰুকীট হ'ব প্ৰথম পৰ্যায়ৰ উপভোক্তা চিলনী হ'ব তৃতীয় পৰ্যায়ৰ উপভোক্তা গৰুৱে ঘাঁহ খায় প্ৰথম পৰ্যায়ৰ উপভোক্তা গড় গড়ে ঘাঁহ খায় গতিকে প্ৰথম পৰ্যায়ৰ উপভোক্তা ইয়াত শিয়াল শিয়াল হৈছে তোমাৰ দ্বিতীয় পৰ্যায়ৰ উপভোক্তা সিংহ সিংহ দ্বিতীয় পৰ্যায়ৰ উপভোক্তা হয় ছাগলী ছাগলী হ'ব প্ৰথম পৰ্যায়ৰ উপভোক্তা ভেকুৰী দ্বিতীয় পৰ্যায়ৰ উপভোক্তা নিগনি প্ৰথম পৰ্যায়ৰ উপভোক্তা মেকুৰী দ্বিতীয় পৰ্যায়ৰ উপভোক্তা গতিকে আজিলৈ ইমানেই ইয়াৰ অন্য এটা ভিডিঅ'ত এই প্ৰাৰ্থীৰ অনুশীলনীখিনি আলোচনা কৰিম ধন্যবাদ